নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আছামিজ জংচন ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আপোনালোকৰ ঘৰত নিশ্চয় এটা ভঙা মোবাইল ফোন আছে, যিটো ভাগি গৈছে বা স্ক্ৰীনখন ইউজলেছ হৈ গৈছে, বা ঘৰত আপুনি পেলাই থৈছে মোবাইলটো। যদি পেলাই থৈছে তেনেকৈ এই ভিডিঅ'টো আপোনাৰ বাবে হেল্পফুল হ'ব। গতিকে চাই থাকক ভিডিঅ'টো, পলম নকৰি ষ্টাৰ্ট কৰা হওক। সাবস্ক্ৰাইব কৰক আছামিজ জংচন চেনেলটো, লগতে বেল আইকন প্ৰেছ কৰক যাতে আহিবলগীয়া সকলো ভিডিঅ'ৰ আপডেট প্ৰথমে পায়। বন্ধুসকল, আপোনালোকে দেখিবলৈ পাইছে মোৰ হাতত আছে এটা টেবলেট। চাওঁচোন ইয়াক কি কৰিব পাৰোঁ। খুলি চাওঁ ভিতৰত। গতিকে এয়া দেখিবলৈ পাইছে ভিতৰত চব দেখোন ঠিকে আছে, কিন্তু ইয়াৰ স্ক্ৰীনখন ক্ৰেক হৈ গৈছে। তো বন্ধুসকল দেখিবলৈ পাইছে ইয়াৰ ডিজিটাইজাৰখন ঠিকেই আছে, কিন্তু স্ক্ৰীনখন ভাঙি পৰিছে। গতিকে আমি ইয়াৰ এটা ফ্ৰেম বনাই আকৌ পুনৰ ইউজ কৰিব পাৰিম। বলক ফ্ৰেম বনোৱা ষ্টাৰ্ট কৰোঁ।
এটা ভঙা টেবলেট যিটো ঘৰত পৰি আছিল মোৰ, সেইটো মই মোৰ আইডিয়া লগাই এটা নতুন লুক দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে আপোনালোকৰ ঘৰত থকা টেবলেট বা মোবাইল যিটো স্ক্ৰীন ভাগি গৈছে বা ইউজলেছ হৈ গৈছে, আপোনালোকে সেইটো খুলি চাই তাৰ ভিতৰত কি প্ৰব্লেম হৈ আছে বা কি তাৰ ডিজিটাইজাৰ ভাগিছে নে তাৰ LCD-খন ভাঙিছে, তাক চেক কৰি ল'ব পাৰে। আৰু চেক কৰাৰ পিছত আপোনালোকে তাৰ পিছত কি ব্যৱহাৰত উপযোগী হৈ আছে তাক চাই আপোনালোকে এটা নতুন মোৰ নিচিনাকৈ লুক দিব পাৰে মোবাইলটোত বা ইউজ কৰি থাকিব পাৰে। গতিকে বন্ধুসকল, আজি ভিডিঅ'টো ইমানখিনিয়ে আছিল। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চেনেলটো। আছামিজ জংচন নামটো নাপাহৰিব।